Hello friends, jyotikamixyt মই jyotika আপোনালোক সকলোকে স্বাগতম জনাইছো friends আজি মই আপোনালোকৰ বাবে লৈ আহিছো এখন শাৰী কি ধৰণে মই ফেব্ৰিক আৰু ব্লক প্ৰিন্ট একেলগে কৰি উলিয়াইছো এখন সাকচন এখন একেবাৰে উকা শাৰী আৰু এই শাৰীখন মই অনলাইনত অৰ্ডাৰ কৰি আনিছিলো এনেকে বহুতে অৰ্ডাৰ কৰি আনে কিন্তু পিন্ধুতে যাতে সবৰে একে হয় নহয় জানো ৰংটো মোৰ কিবা এটা ভাল লাগিলে মই সেইকাৰণে এখন অনলাইন কৰি আনিছিলো আৰু এতিয়া মই এই শাৰীখনত কি ধৰণে ব্লক প্ৰিন্ট আৰু ফেব্ৰিক প্ৰিন্ট একেলগে কৰিম তাৰে ভিডিও কৰিম ইয়াত কোনো আচল নাই এনেকৈ কাটি হয়তো দিছিলে মই এতিয়া আচলটো বনাই লম প্ৰথমতে আৰু কেনেকৈ বনাম হয়তো ভিডিওটো আজি শেষ নহব দুটা পাৰ্ট হ'ব আজি প্ৰথম পাৰ্টটো দিম সেকেন্ডত আকৌ সম্পূৰ্ণ শাৰীখন হলে পিন্ধি পেলাই আপোনালোকক দেখাম তেনেহলে ফ্ৰেন্ডছ ব্লক আৰু ফেব্ৰিক প্ৰিন্ট কেনেকৈ একেলগে কৰিম শাৰীখনত তাৰে ভিডিও এটি লৈ আহিছো দেৰি নকৰি আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ ফ্ৰেন্ডছ মই কৈছোৱে এই শাৰীখন মই অনলাইনত অৰ্ডাৰ কৰি আনিছিলো আৰু এই শাৰীখন যেহেতু বটল গ্ৰীণ সেউজীয়া কালাৰ আৰু এই ইয়াতে কালাৰ মানে পেন দি আঁকিলেও বৰটা ধৰিব নোৱাৰি শাৰীখন একেবাৰে উকা আছিল আচলটোতো একো নাই মই দেখুৱাইছো আপোনালোকক আৰু মই ইয়াতে পেনৰ সহায়ত অকনমান আঁকি লৈছিলো যদিও একো ধৰিব নোৱাৰি সেইকাৰণে ভাবিলো এতিয়া এডাল মিহি ব্ৰাছ এডালেৰে বগা ৰঙেৰে সেই আঁকি লোৱাখিনিকে আকৌ অকনমান ইয়াত বুলাই দিছো যাতে মোৰ কাম কৰিবলৈ সহজ হয় আৰু এনেকৈ মই আচলটো ৰেডি কৰি লম আৰু ব্লক আৰু ফেব্ৰিক দি আজি কেনেকৈ কৰো আপোনালোকক তাৰে এটি ভিডিও দেখুৱাম কেনেকৈ মই মোৰ শাৰীখন ৰেডি কৰিছো আৰু শাৰীখন যেহেতু অনলাইনত আনিছো এনেকুৱা অনলাইনত বহুতে আনে পিন্ধি থাকে নহয় জানো অকনমান ইউনিক লুক এটা দিবলৈ মই ট্ৰাই কৰিম ফ্ৰেন্ডছ প্ৰথমে কওঁ আচলখনত যেহেতু একো নাছিল আপোনালোকক দেখুৱাইছোৱে প্ৰথমে মই আচলখনতে কাম কৰিছো আৰু ইয়াতে একেবাৰে সাধাৰণ ফুলকেপাহমান এনেকৈ ব্ৰাছেৰে সৈতে অংকন কৰি ললো আৰু হোৱাইট কালাৰ দি ইয়া দি লৈছো আপোনালোকে দেখিছে আৰু ইয়াতে হোৱাইট কালাৰ দি মই শেডিং কৰিম আৰু এয়া হোৱাইট কালাৰ আৰু ইয়েলো কালাৰ দুটা মিক্স কৰি পেলাইও কৰিব পাৰে আৰু মই প্ৰথমতে এয়া হোৱাইট কালাৰ লৈ পেলাই এই সাধাৰণ ফুলপাহত এয়া শেডিং কৰিছিলো আচলটোত যেহেতু বিভিন্ন ধৰণৰ কিবাকিবি কাম কৰিব পৰা যায় আমি যি শাৰীবোৰত দেখিছোৱে তলতটো সিম্পল থাকিলে আচলটোত কিবাকিবি বহুত কাম কৰি থোৱা থাকে আৰু সেই তেনেকৈ মই ফুলকেপাহ অকনমান ইয়াতে আঁকি ললো সাইডত আৰু নিজৰ ইচ্ছা অনুসৰি আঁকিছো আৰু এনেকৈ ফুল সাধাৰণকৈ আঁকিছো আৰু এনেকৈ আঁকি পেলাই এয়া প্ৰথমতে শেডিং দি লৈছো আৰু ইয়াতে এইদৰে ফ্ৰেন্ডছ প্ৰতিপা ফুলতে আমি শেডিং কৰি লম আৰু ইয়াতে ইয়েলো আৰু হোৱাইট দুইটা কালাৰ মিক্স কৰি পেলাই শেডিং কৰিছো আপোনালোকে এনেকৈ কৰি ল'ব পাৰে আচলটো যেহেতু বিভিন্ন ধৰণৰ ফুল কৰিব পাৰে মই কৈছোৱে আৰু ইয়াতে এনেকৈ প্ৰথমতে সহজভাৱে কৰি ললো ফ্ৰেন্ডছ পাটৰ কাৰণে মই ইয়েলো আৰু গ্ৰীণ কালাৰটো লৈছো আৰু ইয়েলো গ্ৰীণ আৰু হোৱাইট এই তিনটা কালাৰ দিয়ে পাটৰ অংশখিনি দি দিছো আৰু এনেকৈ সহজকৈ এতিয়া লগাই দিছো তাৰ পিছত ইয়াতে ব্লেক কালাৰ ইউজ কৰিম আৰু কেনেকৈ কৰিম আপোনালোকে ভিডিওটো চাই থাকিলেহে গম পাব এতিয়া চাওক এয়া পাটসমূহত ইয়েলো আৰু গ্ৰীণ দুইটা মিক্স কৰি মই মাত্ৰ সানি গৈছিলো আৰু একেবাৰে সিম্পলকৈ কৰিছো আচলটো সকলোৱে যাতে চাই কৰিব পাৰে তেনে ধৰণে মই সাধাৰণভাৱে কৰিছো আৰু অলপ কাম থাকিব বাকি আজি যেহেতু দীঘলীয়া হৈ যাব সেইকাৰণে আৰু কি এতিয়ানো কিমানখিনি কৰো আপোনালোকে সেইখিনিকে চাওকচোন আৰু যেটো মাজৰ অংশ আছিল সেই মাজৰ অংশটোত এয়া গুলপীয়া ৰং দি পেলাই সৰু সৰু ফুট দি দিছো
ফ্ৰেণ্ডছ মাজত পিংক কালাৰটো দিয়াৰ কাৰণে ফুলপাহ অকণমান জিলিকি উঠিছে নহয়নে? আকৌ চাওকচোন ফ্ৰেণ্ডছ, এতিয়া মই এয়া লৈছোঁ ব্লেক কালাৰ আৰু ব্লেক কালাৰ দি মিহি ব্ৰাছডালেদি আউটলাইনাৰ দি দিছোঁ। এয়া আউটলাইন দি দিয়াৰ লগে লগে আৰু অকণ জিলিকি উঠিছে আঁচলটো আৰু সেই পাতসমূহৰ মাজে মাজেও দিছোঁ। তাৰপিছত অকণমান আঁচলটোৰ আগলৈ গৈ পেলাই এয়া ছাইডেদি এটা বৰ্ডাৰ দেখিছে, সেইটো মই মোৰ যিডাল আমাৰ ফ্ৰেম থাকে ফুল তোলা ফ্ৰেমেৰে সৈতে মই সেই ফ্ৰেমডালেৰে চিন এটা বহাই এনেকৈ এটা ৰাউণ্ড দি ল'লোঁ আৰু ইয়াতে সাধাৰণভাৱে এনেই দুটামান ডিজাইন দি দিছোঁ। আৰু আঁচলবিলাকত বিভিন্ন ধৰণৰ বেলেগ বেলেগ ফুলো থকা দেখা যায় আৰু ময়ো ট্ৰাই কৰিছোঁ অকণমান আঁচলটো অকণ বেলেগ এটা লুক দিবৰ কাৰণে। আৰু চাওকচোন, এয়া বগা ৰং সানি প্ৰথমতে আঁকি ল'লোঁ। পেন দি আঁকিছিলোঁ, সেয়া অকণ ধৰিব পাৰিছে, ভালকৈ ধৰিব পৰা নাই। সেইকাৰণে মই আকৌ এয়া বগা ৰংটো লৈ পেলাই বগা ৰঙেৰে সৈতে কিবাকিবি কৰিবলৈ ট্ৰাই কৰি আছোঁ। এয়া বগাৰ মাজত অকণমান গুলপীয়া ৰংটো দি দিছোঁ, অকণমান ধুনীয়া এটা ডিজাইন হ'বৰ কাৰণে। আৰু এনেকৈ বিভিন্ন ধৰণৰ কৰিম। আৰু তাৰপিছতে আমি ইয়াতে এতিয়া ফেব্ৰিকৰ ৰংবোৰ দিছোঁ যদিও পিছত আমি ইয়াতে ব্লক প্ৰিণ্ট কেনেকৈ কৰোঁ ইয়াৰ মাজতে দেখুৱাম। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক আৰু ধুনীয়াকৈ গম পাব মই কেনেকৈ ফেব্ৰিক আৰু ব্লক দুইটা ব্যৱহাৰ কৰি শাড়ীখন কৰিবলৈ একে ইজি কৰি ল'লোঁ। আৰু এয়া চাওক, ইয়াতে পিংক কালাৰ দি পেলাই আকৌ এটা এনেকুৱা লাইন টানি দিছোঁ। ফ্ৰী হেণ্ড এইবোৰ একেবাৰে সাধাৰণভাৱে কৰা কাম। এনেকৈ ব্ৰাছডাল দি পেলাই টানি দিছোঁ, আকৌ এটা নতুন ডিজাইন। এনেকৈ বিভিন্ন ধৰণৰ ডিজাইন আপোনালোকে দি ল'ব পাৰে, আঁকি ল'ব পাৰে ধুনীয়াকৈ বগা কাৰ্বন দি পেলাই। মই একে সাধাৰণকৈ শাড়ী এখনত কেনেকৈ ডিজাইন কৰিব পাৰি তাকেহে আচলতে লৈ আহিছিলোঁ। আৰু এনেকৈ আমি আঁচলটো ৰেডি কৰি জানো মায়া সদা উকাৰাতিতে ফুলে কেতেকি মই চমকো দুবাহু প্ৰসাৰিলে সৃষ্টিৰ আকুল হে। এতিয়া ফ্ৰেণ্ডছ ৰেডি কৰিছোঁ ব্লকৰ কাৰণে। আৰু আগতে বহুতবাৰ ভিডিঅ'ত দেখুৱাই ৰাখিছোঁ মই ব্লক প্ৰিণ্ট কেনেকৈ কৰোঁ, গোটেই ৰাতিটো কেনেকৈ ব্লকটো তিয়াই ৰাখিব লাগে বা ব্লক ব্যৱহাৰ কৰাৰ আগত কেনেকৈ এখন ফৰ্মৰ ওপৰত আমি ৰংখিনি দি পেলাই কেনেকৈ ব্লক প্ৰিণ্ট কৰিব লাগে সবিশেষ আপোনালোকক কেইবাটাও ভিডিঅ'ত মই দেখুৱাই থৈছোঁ। তথাপি কওঁ, মই ব্লকটো ৰেডি কৰাৰ আগতে এয়া ফৰ্ম এটুকুৰ লৈছোঁ। ফৰ্মৰ ওপৰত এয়া দিছোঁ অলপমান ব্লেক কালাৰ, ক'লা ৰংটোৰ ওপৰতে এয়া সোণালী ৰং পাউডাৰ হয়, টেমাত কিনিবলৈ পোৱা যায়, আগতে তাৰ ভিডিঅ' দিয়ে ৰাখিছোঁ। আৰু সেই পাউডাৰটো এই ক'লা ৰংখিনিৰ ওপৰতে মই দি দিছোঁ। যিহেতু এনেকুৱা ধৰণৰ সোণালী ৰংবোৰ বা ৰূপালী ৰঙেই হওক আমি টেমাত যেতিয়া কিনিবলৈ পোৱা যাওঁ তেতিয়া আমি মিডিয়ামটো ইউজ কৰি পেলাই তাক আমি লিকুইড বনাই লওঁ। এতিয়া মই ইয়াতে যদিও দিছোঁ ওপৰতে অকণমান মিডিয়ামটো ইয়াতে অকণমান দি দিছোঁ আৰু আমি ধুনীয়াকৈ মিলাই ল'ম। যিহেতু আমাৰ ক'লা ৰংটোত আছেই লিকুইড আৰু অকণমান মিলাই পেলাই আমি ব্ৰাছ এডালৰ সহায়ত ভালদৰে মিক্স কৰি পেলাই তাৰপিছত এইখিনিয়ে আমি ব্লক কৰিম। যিহেতু কাপোৰখনৰ ৰংটো ডাঠ হয়, উজ্জ্বল কৰিবৰ কাৰণে মই ব্লেক কালাৰটো এই সোণালী ৰংটোৰ লগত মিক্স কৰি মিলাব লগা হ'ল। আৰু কেনেকৈ কৰোঁ চাই থাককচোন। এইদৰে ধুনীয়াকৈ মিলাই পেলাই আমি ব্লকটো ইয়াতে লগাই পেলাই আমি ইয়াতে প্ৰিণ্ট কৰিম। তাৰপিছত আকৌ এটা ৰং মিলাইছোঁ চাওকচোন। এই ক'লাখিনিৰ ওপৰতে আকৌ হোৱাইট কালাৰ দি পেলাই আকৌ এটা ব্লক ৰেডি কৰি লৈছোঁ। যিহেতু শাড়ীৰ আঁচলটো কৰি আছিলোঁ, আঁচলটোৰ কাৰণে মই আগতে এটা ব্লক দি থৈছিলোঁ ফুল এপাহ দীঘলীয়া। সেই ফুলপাহ মনত আছে চাগে, সেই ফুলপাহ দীঘলকৈ এয়া চাওক হোৱাইট কালাৰ লগাই পেলাই মই আঁচলটোৰ ছাইডত চিন বহাবৰ কাৰণে এইটো ব্লক ইউজ কৰিছোঁ। আকৌ ফ্ৰেণ্ডছ যিটো সোণালী আৰু ব্লেক কালাৰ ইউজ কৰিছিলোঁ মিডিয়ামটো মিলাই পেলাই সেইখিনি যিখিনি ৰেডি কৰি লৈছিলোঁ সেইখিনি ব্লক আমি ক'ত দিম জানেনে? এইখিনি প্ৰিণ্ট ৰেডি কৰি লৈছিলোঁ মিডিয়ামটো মিলাই পেলাই আমি যিখন শাড়ীৰ তলৰ অংশটো থাকিব তলত যিটো পৰি ৰ'ব সেই তাত এটা এটা হৰিণাৰ ব্লক মই আগতে দেখুৱাইছিলোঁ। সেই হৰিণাটোকে মই তলৰ যিটো আঁচল বুলি নকয় আচলতে, তলৰ যিটো তললৈ থকা যিটো অংশ থাকিব ভৰিৰ গেৰুৱাত লাগি থকা সেই অংশটোত
তলৰ যিটো পটি তাত মই সেই ব্লকটো দি দিম আৰু কেনেকৈ দিওঁ আপোনালোকে চাওকচোন এইটো ব্লেক আৰু সোণালী ৰং মিক্স কৰি পেলাই এইটো ৰেডি কৰি ল'লোঁ আৰু ইয়াতে এই হৰিণাটো সকলোৱে দেখিছে আগতে নহয় জানো আৰু এই হৰিণাটোৱে তলৰ সেই অংশটো দিম আৰু গোটেই শাৰীৰ যিটো অংশ তলৰ থাকিব একেবাৰে তলৰ অংশটোত সম্পূৰ্ণ সেই ব্লকটোৱে মই কৰি যাম শাৰীখন যিহেতু যথেষ্ট দীঘল মই ৰাতি উধৰ পৰা মুধৰলৈ পাৰি লৈছিলোঁ পাৰি লৈ পেলাই মই ব্লকটো এফালৰ পৰা দি গৈছিলোঁ আৰু ইমান ডাঙৰকৈ ভিডিঅ' কৰা অসম্ভৱ অকণমান আপোনালোকক আইডিয়া দি দিম আপোনালোকে নিশ্চয় বুজি পাব এইদৰে ফ্ৰেণ্ডছ শাৰীখনৰ সেই তলৰ অংশটোত এই হৰিণাটো মই ধুনীয়াকৈ ব্লেক আৰু ইয়াতে যিটো সোণালী ৰং দুইটা মিক্স কৰি পেলাই এনেকৈ তলৰ গোটেই অংশটোত এনেকৈ ব্লকটো দি গৈছিলোঁ আৰু চাওকচোন কিমান ধুনীয়া লাগিছে দেখিবলৈ গোটেই তলৰ অংশটোত হৰিণাটো থাকিব আৰু আচলটো হৈছে এইটো এতিয়াও শাৰীখন সম্পূৰ্ণ হোৱা নাই ফ্ৰেণ্ডছ নেক্সট ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণ কৰি দেখুৱাম আৰু কি কৰোঁ তেনেহ'লে ইমান সময় ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ এতিয়া কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহোঁ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ নতুন কাম লৈ আকৌ আহিম তেনেহ'লে আজিলৈ বাই বাই